আপুনি কি ভাবে আমি সেলেব কাৰণে আমাক কোনেও বেয়া বস্তু নিদিয়ে? সেইকাৰণে যেতিয়াই মই কিবা মূল্যৱান জুৱেলাৰী কিনো, যেতিয়ালৈকে সৰু সৰু কথাত মই ছেটিছফাই নহওঁ তেতিয়ালৈকে আগ নাবাঢ়ো। আৰু এইকাৰণে কাৰণ মই জানো যে জুৱেলাৰী কিনাৰ আগেয়ে তাত হলমাৰ্কৰ তিনিটা চিহ্ন চোৱাটো আটাইতকৈ বেছি জৰুৰী। প্ৰথম হৈছে বি আই এছৰ লোগো, দ্বিতীয়তে সোণৰ শুদ্ধতা কেৰেটত, আৰু তৃতীয়তে ছিক্স ডিজিট আলফা নিউমাৰিক এইচ ইউ আই ডি কোড। আপুনিও সজাগ হওক, জুৱেলাৰী কিনাৰ আগেয়ে এতিয়া সদায় এই তিনিটা চিহ্ন নিশ্চয় চাব। মনত থাকিব নহয়, হলমাৰ্কৰ চিহ্ন শুদ্ধতাৰ পৰিচয়। জাগা গ্ৰাহক জাগা। ग्राहक जागो जागो।